নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু মাই ইউটিউব চেনেল positiveMk। বন্ধুসকল পুনৰ আজি নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। বন্ধুসকল আজি মই দেখাম আপোনালোকক এবিধ নতুন সঁজুলি বনাই দেখাম। এই সঁজুলিৰ ভিতৰত আপোনালোকে কি কৰিব পাৰিব জানিবৰ কাৰণে সম্পূৰ্ণ ভিডিঅ'টো শেষলৈকে চাব। বন্ধুসকল আশা কৰোঁ সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে ভাল পাব। বন্ধুসকল তেনে বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ।
বন্ধুসকল আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। বন্ধুসকল ইয়াতে মাত্ৰ আপোনালোকে 12 ভোল্টৰ মটৰ লগাব। ইয়াতে মই 5 ভোল্টৰ মটৰ লগাইছোঁ, আপোনালোকে ইয়াতে 12 ভোল্ট মটৰ লগাই দিব। আৰু আপুনি ভল্টেজটো আপোনাৰ বেছিকৈ দিব লাগিব, তেতিয়া আপোনাৰ এইটো ভালকৈ কাম কৰিব আপোনাৰ ঘৰত। চ' বন্ধুসকল ভিডিঅ'টোত আজিলৈ ইমানেই আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক কৰিব, আৰু যদি আপুনি নতুনকৈ আহিছে মোৰ চেনেলটোত প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি আপোনাৰ কিবা যদি ভিডিঅ'টো সম্পৰ্কে জানিব লগা আছে তেন্তে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি দিব।